নমস্কাৰ অসম বাহি ৰাইজ, আজি মই আপোনালোকক দেখাবলৈ গৈছো এটা জাগ্ৰত মন্দিৰ। সেইটো আছে আপোনাৰ পামহিত, গড়চুক পামহি বুলি কোৱা হয়। এইখিনি ইয়াত আছে আপোনাৰ ভীমাশংকৰ মন্দিৰ নাম। সেই মন্দিৰটো আপোনালোকক আজি মই দেখাম। আপোনালোক তাতে যি বিচাৰে সেইটো মনৰ কামনা পূৰ্ণ হয় বুলি কয়। আজি আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টো শেষলৈকে। ধন্যবাদ। আমি এতিয়া গৈ আছোঁ আপোনাৰ পামহিলৈকে। ইয়াৰে পৰা আপোনালোকে ৰাইট চাইডে যাব লাগিব। গড়চুকৰ পৰা সোমাই প্ৰথম ৰাইট টাৰ্ণিং হয় আপোনালোকৰ। এয়া হৈছে আপোনাৰ ধামৰ মুখ্য গেটখন। এই মুখ্য গেটখন আমি পাই গ'লোঁ। ইয়াতে চাকি বন্তিসমূহ ল'ব পৰাকৈ দোকানসমূহ খোলাই আছে বৰ্তমান। এয়া মোৰ বন্ধু, বন্ধুৰ লগত আমি এতিয়া মন্দিৰ দৰ্শন কৰিম। প্ৰথম আপোনালোককো দেখাই যাম কেনেকৈ আমি মন্দিৰবিলাক দৰ্শন কৰিম এতিয়া। হা, আপোনাৰ মন্দিৰ ভাগত যাবৰ কাৰণে আমি খোজকাঢ়ি গৈ আছোঁ। এতিয়া পাহাৰৰ ওপৰত উঠিব লাগিব। এইপিনে হৈছে আপোনাৰ ভোগ ঘৰ। ইয়াত যিমান যাত্ৰী আহে ইয়াতে ভোগ দিয়ে। বহু ডাঙৰ হয় এইটো কেম্পাছ আপোনাৰ। আজি যাত্ৰী কম আৰু এনি টাইম খোলাই নাথাকে এই ভোগ ঘৰটো। এই যে চিচিটিভিসমূহ দেখা হৈছে, এই চিচিটিভিসমূহে আপোনাৰ গোটেই পাৰ্কিংখন কভাৰ কৰি ৰাখিছে। গোটেইখিনি গাড়ী আপোনাৰ সুৰক্ষিত হৈ থাকিব ইয়াত ৰাখিলে। ইয়াতে আপোনালোক কাৰ্যালয়সমূহ দেখা পাইছে। এই ভীমাশংকৰ ধামৰ কাৰ্যালয়। মই এতিয়া গণেশ মন্দিৰ দৰ্শন কৰিম, আপোনালোকে চাই থাকিব। আপোনালোকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰাই দিব। আৰু কিছুকৈ আমি বাবা ধাম পাই যাম। বাবা ধাম আৰু কিছু আগতে আছে। এতিয়া আমি আহি আছোঁ আমাৰ বাবা ধামলৈকে। আমাৰ ইয়াতে বাবা ধাম পোৱাৰ আগতে আৰু এটা মন্দিৰ আপোনালোকে দেখিবলৈ পাব। এইটো এটা ইয়াতে এটা মন্দিৰ আছে। ইয়াতে বাৰু মই দৰ্শন নকৰোঁ, এতিয়া ডাইৰেক্ট বাবা ধামলৈকে যাম। এইপিনে আপোনাৰ হাতীবিলাক ওলাই, মাজে সময়ে হাতীবিলাক ওলোৱা দেখা পায় এইপিনেৰে। সেইবিলাক চব বনাঞ্চল এৰিয়া হয়। আপোনালোকে আহিলে বহুত ভাল পাব ইয়াতে। ঠাইডোখৰ বহুত সুন্দৰ হয় দেখিবলৈ। ইয়াৰে পৰিৱেশটো বহুত সুন্দৰ হয়। সঁচাকৈ আপোনালোক আহিলে বহুত ভাল পাব। জাগাডোখৰ বহুত ধুনীয়া হয়। ইয়াতে ছাইডত খোৱা পানীৰ টেপ আছে ছাইডতে। এইখন এখন ৱাল হয়। ৱালখনত সুন্দৰকৈ সজাই পৰাই তোলা হৈছে এই হাতীৰ জাকসমূহ। চাওক কি সুন্দৰকৈ সজাই তোলা হৈছে। এই হাতীৰ জাকবিলাক এইপিনৰ পৰাও আহে আৰু এইপিনৰ পৰাও আহে। এই ৱালখনত এইবিলাক ৱালসমূহ কাটি কিনে বনোৱা হৈছে। চাওক কি মজবুত কৰি বনাইছে, কি সুন্দৰ হৈছে। যিজনে বনাইছে মানে বহুত সুন্দৰকৈ বনাইছে। চাওক কি মজবুত কৰি এইবিলাক কাটিং কৰি বনোৱা হৈছে। ইয়াৰে পৰা তলত গ'লে আপোনাৰ মেইন মন্দিৰ ভাগ আমি পাম, য'ত পূজাসমূহ কৰা হয়।
এতিয়া মই আপোনালোকক দেখাম যিটো আপোনাৰ ভীমাশংকৰ ধামৰ মেইন আপোনাৰ পূজা অৰ্চনা কৰা হয়, মহাদেৱক পূজা অৰ্চনা কৰা হয়। সেই ঠাইডোখৰ হৈছে এই ঠাইডোখৰে আপোনাৰ এটি স্কুলত পূজা কৰা হয়। মোক অসমবাসীকে মই কৈছোঁ আপোনালোক আহিলে বহুত ভাল লাগিব, এই মন্দিৰটো বহুত জাগ্ৰত মন্দিৰ হয়। এতিয়া দেখিছে আপোনালোকে কি সুন্দৰ এক পৰিৱেশ এই মন্দিৰটো। হাজাৰ হাজাৰ লাখ লাখ যাত্ৰী আহে, বহুতে যি মনৰ বাঞ্ছা পূৰ্ণ হয় বুলি কয়। সেইকাৰণে ময়ো আহোঁ। এই আজি সৈতে আপোনাৰ তিনিটা দিন হ'ল, তিনি বছৰত তিনিবাৰ আহিলোঁ মই। বহুত সুন্দৰ হয়, ভাল লাগে আহি। মন্দিৰটো কেনেকৈ স্থাপন হৈছিলে সেইবিলাক কথা আমি জানিম, আমাৰ পূজাৰীৰ পৰাই আমি জানি ল'ম গোটেইখিনি বস্তু। কেতিয়া কিমান চনত এইবিলাক মন্দিৰটো ইয়াত স্থাপন হৈছিলে, কেনেকৈ জাতিবিলাক আহিলে ইয়াতে, কেনেকৈ গম পালে ইয়াতে যে মন্দিৰ আছে। চ' গোটেইখিনি কথা আপোনালোকক জনাবলৈ চেষ্টা কৰিম মই। এতিয়া কিমান বছৰ হ'ল আপোনাৰ ইয়াতে? পামহিতে হয়, মোৰ ইয়াতে হ'ল 20 বছৰ হ'ল কাম কৰা বৰ্তমান। হয়, 20 বছৰৰ পৰা এতিয়া বহুত যাত্ৰী অহা হৈছে দেখা পাৰা পৰা। হয়, স্থাপন হৈছিলে কেনেকুৱাকৈ যাত্ৰী আহে, ক'ৰ পৰাই আহে, কিমান যাত্ৰী হয় ইয়াতে, গোটেইখিনি কথা দাদাই বুজাই দিব, দাদা কৈ দিব আপুনি। এইটো হ'ল 12টা জ্যোতিৰ্লিংটো, 12টা জ্যোতিৰ্লিঙৰ ভিতৰত আমাৰ অসমত 6 নম্বৰ জ্যোতিৰ্লিং। এইটো হ'ল দাকিনী পাহাৰটো, দাকিনী পাহাৰৰ এটা ভিন নামৰ এটা অসুৰ আছিল। এইটো হ'ল ৰাৱণৰ ভায়া কুম্ভকৰ্ণৰ ল'ৰা, পৰকুটিৰ ল'ৰা। হয়, যেতিয়া তাৰ পৰিয়ালক যেতিয়া ৰামে যেতিয়া মাৰিলে, তাৰ মাৰাৰ পিছত পৰকুটিৰ গঢ়ত এই ভীমাকুৰে গ'ল আৰু। যেতিয়া ভীমাকুৰে পৰকুটিৰ যেতিয়া জন্ম পালা না, জন্ম পোৱাৰ পিছত যেতিয়া অলপ ডাঙৰ হৈ যেতিয়া জানা বুজা হ'ল না, তেতিয়া তাৰ মায়েকক সুধিলা, হেমা আমি যে এনেকুৱা ধেৰ জংঘলত আছোঁ, আমাৰ ইয়াতে কোনো নাই নেকি? মায়ে কোনে প্ৰথমতে কোনে আছিলা? কিন্তু যেতিয়া ভীমাকুৰি যেতিয়া একদম জানা একদম ডেকা হৈ গ'ল না, তেতিয়া সি ক'ব লগা বাধ্য পৰি গ'ল, মা আজি মোৰ যোনে মোৰ পৰিয়ালক মাৰিছিল আজি তুমি ক'ব লাগিব। হয়, তেতিয়া আৰু সেইদিনা মায়েকে আৰু ক'ব লগা বাধ্য পৰি গ'ল, তোমাৰ খানদান আছিল ৰাৱণ, তোমাৰ পিতৃ আছিল কুম্ভকৰ্ণ, কি হ'ল কি নহ'ল সেইদিনা ৰামৰ হাততে মৃত্যু হৈছিল। ঠিক আছে তোমা, মই এতিয়া সিহঁতক মাৰিব এটা পুতিহু ল'ম, মোক এতিয়া শক্তিশালী বৰ লাগে, শক্তিশালী নহয় ইয়াতে কোনে বৰ দিব, বৰমাহে দে বৰ। হয়, তেতিয়া ভীমাকুৰে আহি হাজাৰ হাজাৰ বছৰ তপস্যা কৰিছে বৰ্মা সূৰ্য পৰ্বতত, সূৰ্য পৰ্বতত হাজাৰ হাজাৰ বছৰ তপস্যা কৰে, যেতিয়া বৰ্মা সেই তটস্থ কৰি দিব গ'ল না, তেতিয়া শক্তিশালী হৈ গ'ল সেই বৰটো গাইছে বৰ্মাৰ পৰা। তেতিয়া সি যিমান দেৱ দেৱতাক আহি অত্যাচাৰ কৰি আছে ভীমাকুৰে, তেতিয়া কামদেৱ আৰু দক্ষিণাদেৱক সি ইয়াতে বন্দী কৰি ৰাখিলা ভীমাকুৰে। অতি শিৱৰ প্ৰিয় ভগিলা কামদেৱ আৰু দক্ষিণাদেৱ। তেতিয়া নাৰদ আৰু ইন্দ্ৰ ঋষিমুনি এনে আহি গ'লা, সেই কামেশ্বৰ ৰজা তোমাক যে ইয়াতে যে বন্দীশালা ৰাখিছে না, এই সৰুটো তোমাক আৰু ইয়াৰ পৰা উদ্ধাৰ কৰি আৰু কোনেও লৈ যাব নোৱাৰ, উদ্ধাৰ কৰি লৈ যাব, যে একমাত্ৰ শিৱহে উদ্ধাৰ কৰি লৈ যাব। তেতিয়া ভীমাক কামেশ্বৰ ৰজা আৰু দক্ষিণাদেৱীয়ে বন্দীশালাৰ ভিতৰতে জ্যোতিৰ্লিংটো বনাই থাকে, যেতিয়া অগ্নমাচে যে পূজা কৰিছিল, পূজা কৰি থকাৰ অৱস্থাতে ভীমাকুৰে আৰু সূৰ্য পৰ্বতৰ পৰা আহিলে, সেই কামেশ্বৰ ৰজা তোমাকতো মই ইয়াতে বন্দীশালা ৰাখিছোঁ, তুমি আৰু মোক সোধাবাজ এটা পূজা কৰিছা। কামেশ্বৰ ৰজা শিৱ কোন শিখ কি কৈছিল, এতিয়া ভীমাকুৰে কৈছিল কোন শিখ, মোৰ শিখ কি নাজানো, তুমি এটা অগ্নমাচ সেৱা এইটো বন্ধ কৰা, নহ'লে জ্যোতিৰ্লিংটো ভঙাই দিয়া। কামেশ্বৰ ৰজা কৈছে মই জ্যোতিৰ্লিংটো ভঙা মানুহ, অগ্নমাচ সেৱা বন্ধ কৰিব নোৱাৰোঁ, ইয়াতে স্বয়ং মহাদেৱ পৰ কৰাইছে। তেতিয়া ভীমাকুৰে আৰু খং উঠি গ'ল, ঠিক আছেতো তুমি মোৰ কথা নামানাতো, তেতিয়া তোমাক আৰু মই ইয়াতে মৃত্যুদণ্ড দিম আৰু। তেতিয়া ভীমাকুৰে তাৰ যেতিয়া অস্ত্ৰ তুৰাল যেতিয়া তাক গিলি মাৰিলা কামেশ্বৰ ৰজা, স্বয়ং মহাদেৱ তাৰপৰা পৰ কৰকে ভীমাকুৰক মাৰি দিলা। এতিয়া ভীমাকুৰক মাৰি দিয়া, ভীমাকুৰেতো বৰমাৰতো বৰদান আছে না, তাৰ পিছত জ্যোতি নুনুমাই আৰু মহাদেৱৰ যুদ্ধ লাগি আছে, যুদ্ধ লাগি থকাৰ অৱস্থাত নাৰদ আৰু নাৰদ ইন্দ্ৰ ঋষিমুনি এটা আহিলে গ'লা, এই মহাদেৱ এই ফটোটো বৰ্মাৰ বৰদান আছে না, ইয়াতে যুতি নুনুমাই, তাৰ কি উপায় আছে? তেতিয়া গ'লা মহাদেৱ গ'লা, তাৰ উপায় আছে তোমালোকে মাতা গংগাক আহ্বান কৰা। যেতিয়া মহাদেৱৰ কথা শুনি কিনে নাৰদ ইন্দ্ৰ ঋষিমুনিয়ে মাতা গংগাক, যেতিয়া আপোনাৰ মাতা গংগা আহিছেনে ভীমাকুৰৰ ওপৰৰ দিশে অংশ দিশে পৰি দেখেনে আধা অংশৰ থৈ থ'লা, তেতিয়া ভীমাকুৰে গ'লা, হে মহাদেৱ মোৰতো ইয়াতে বহুত ভুল হৈ গ'ল, তুমি যে ইমান শক্তিশালী আছিলা মই নাজানিলোঁ, তুমি মোক এতিয়া ক্ষমা কৰি দিয়া, তোমাৰ চৰণতে মই এতিয়া ভক্তৰ কাৰণে কল্যাণৰ কাৰণে ইয়াতে ভীমা শংকৰ জ্যোতিৰ্লিং নামৰ বিৰাজমান হৈ গ'ল। সেইটো হ'ল আৰু আমাৰ যেতিয়া বলবম টাইম না, বলবমতো বহুত যাত্ৰী হয়, সোমবাৰ ৰবিবাৰটো 2-2.5 লাখ মানুহ হয়। বাপৰে, বহুত মানুহ হয় ন, মানে অসমৰ প্ৰায় মানুহ এতিয়া জনা হৈছে। হয় হয়, বাহিৰৰ মানুহগিলাহে প্ৰায়। আপুনি মোক এটা কথা কৈ দিয়ক, ইয়াত শিলত পূজা কৰা হয় কিন্তু ডাঙৰকৈ মন্দিৰটো স্থাপন কৰা নাই, কাৰণটো কিবা আছে নেকি তাত? কাৰণটো মানে এতিয়া বৰ্তমান এতিয়ালৈ কৰা নাই, চেষ্টা কৰা নাই,
কারণ আগতে এটা ঢালাই এটা দিছিল হয় কিবা এটা গাঁৱতে কিবা এটা ঘটন হল ভিতর পৰা এই যে ভাঙি দিয়া পৰা এটা কাম চলা নাই হয় হয়তো বাবাই নহয় বিচিরা নাছিল নি হম যদি বিচিরিলে হব পাৰে বাকি তো বার্তা জিতিলে মতো সব জায়গাতে মন্দির হয়েছে হয় হয় এটি আমার খালি এটি আমার হিমেশ্বর জ্যোতির্লিঙ্গটো হনাই ঠিক আছে বাৰু দাদা গোটেইখিনি কথা কৈ দিলে ইয়াতে গোটেইখিনি মানে ভগৱানৰ প্ৰসাদ আগবঢ়োৱা হয় এই দাদাহঁতে প্ৰসাদবিলাক আপোনাৰ সব ৰেডি কৰি আছে এইবিলাক যাত্ৰীবিলাক যিবিলাক যাত্ৰী আহে এইবিলাক প্ৰসাদ দি দিয়ে ইয়াতে দাদাই ভোগ দি আছে আমি ভোগ খাম এতিয়া ভোগ গ্ৰহণ কৰিম আমি চাওক ইয়াতে ভোগ দি আছে সকলোৰে কাৰণে ইয়াত ব্যৱস্থা কৰা হৈছে ভোগৰ ব্যৱস্থা কৰা হৈছে এইবিলাকত আপোনালোকৰ বহাৰ কি সুবিধা আছে এইবিলাক এয়া আজিলৈকে আমি ওলালোঁ ভীমাশংকৰ ধামৰ পৰাই আজিলৈকে ইমানতে সামৰণি মাৰিলোঁ বাই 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 ৰাইজ ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ কাৰণে ধন্যবাদ যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব লগতে শ্বেয়াৰ কৰি দিব ধন্যবাদ।